हेलो एवरीवन, वेलकम बैक टू माय चैनल। सो फाइनली 2020 तो हेक हो गल। आशा करूँ कोरोना एनेक आमार माजर पा गुछि जाबो, किबा नतुन स्ट्रेन सिस्टेम उलाइछे बुलि कइसे हेबु जाते हुनगाले खतम होइ जक। 21 तो 21 सन तो आमार कारणे ভাল হক, আমাৰ কাৰণে সুখৰ হক, আমাৰ কাৰণে বহুত ভাল ভাল নিউজ আনক, এইটোৱে আমি আশা কৰিছো। সো আজি 2021ত সবতছে ডাঙৰ এতিয়া কোৱেশ্চনটো হৈছে এডমিট কেতিয়া আহিব। হয় কিয়নো আপোনালোকৰ আসাম পুলিচৰ এ বি ইউ বি এডমিট এতিয়ালৈকে অহা নাই। আপোনালোকৰ যিটো পৰীক্ষা বাতিল কৰি ৰাখিছিলে সেইটো আকৌ নতুনকৈ হ'ব বুলি আপোনালোকে গম পাইছে, কিন্তু কেতিয়া হ'ব সেইটো এতিয়া আমাৰ গোটেই যুৱ সমাজৰ মাজত, আমাৰ যিটো লগৰীয়াসকলৰ মাজত, মোৰ যিবিলাক মোৰ চিনাকি আছে তেওঁলোকৰ লগতো মই কথা পাতিছোঁ, তেওঁলোকৰ মাজতো এইটো এটা ডাঙৰ কুৱেশ্যন হৈছে যে এডমিট কেতিয়া হ'ব। সকলোৱে চিন্তা কৰি আছে, কিয়নো এই চাকৰিটোৰ কাৰণে তেওঁলোকে এতিয়া দুবছৰ তিনিবছৰ দিন কষ্ট কৰিও এতিয়ালৈকে সেই চাকৰিটো ল'বগৈ পৰা নাই। এইটো এটা বহুত দুখৰ বিষয়, লগতে এটা বহুত লাজৰ বিষয়, কিয়নো চৰকাৰে যেনেদৰে এক্সামটো পাতক লাগিলে লগতে আমিও সমানেই দুখী, কিয়নো আমিও সেনেকুৱা কাৰ্যত লিপ্ত হৈছোঁ। সেইটো কাৰণে আমাৰ গাটো বহুতো ভুল আছে, কিন্তু সেই কিছুমান মানুহৰ ভুলৰ কাৰণে এতিয়া সেই 3,00,000-4,00,000 ল'ৰা ছোৱালীয়ে এইটো এতিয়া ভুগিবলগীয়া হৈ আছে। সো তাক লৈ বহুতে কি কৈছে এডমিট আহিব বুলি, ঢেৰ ভুল ধাৰণা, ঢেৰ মিছামিছি ডেট উলিয়াই তেওঁলোকক কি কৈছে মেণ্টেলি হাৰাছ কৰিছে। সো এই ভিডিঅ'টো বনোৱাৰ মোৰ একমাত্ৰ লক্ষ্য হৈছে যে আপোনালোকে বিভ্ৰান্তিত নাযাব, আপোনালোকে য'ত ত'ত নাযাব যে এডমিট কেতিয়া ওলাব, যোনে তোনে যি টি ক'ব। আপোনালোকে অফিচিয়েলি যেতিয়ালৈকে নিউজ নাপায় তেতিয়ালৈকে আপোনালোকে যাৰ তাৰ কথাত বিশ্বাস নকৰিব। আৰু এতিয়া আপোনালোকৰ এছ আই এক্সাম, এছ আই যিটো ৰিটেন টেষ্ট হৈ গ'ল, তাৰো এতিয়া আপোনালোকৰ ফিজিকেল টেষ্ট হ'ব, কেতিয়া হ'ব কি হ'ব সেইবোৰ এতিয়ালৈকে ওলোৱা নাই, কিন্তু আপোনালোকে প্ৰেক্টিচ কৰি থাকক। মই মোৰ যিসকলে এ বি ইউ বি কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলে তেওঁলোকে এতিয়ালৈকে এক্সামটো দিব পৰা নাই, তেওঁলোককো মই কৈছোঁ যে আপোনালোকে অকল এডমিটৰ আশাতে নাথাকিব, কিয়নো আজি যদি এডমিট ওলাব বুলি আপোনাৰ নটিচ আহে তাৰ এমাহৰ পাছতে হয়তো আপোনালোকৰ কি হ'বলগীয়া হ'ব পাৰে, দৌৰিবলগীয়া হ'ব পাৰে। সেইকাৰণে অকল এডমিট এডমিটকৈ আপোনালোকে বিভ্ৰান্তি নাথাকিব। হয় আপোনালোকৰ কষ্ট হৈছে, মই বুজি পাইছোঁ, দুবছৰ লাগিছে, তিনিবছৰ লাগিছে, আপোনালোকে 2018তে এইটো ফৰ্ম ফিল আপ কৰিছিলে, কিন্তু ইয়াৰ পৰীক্ষা এতিয়াও শেষ হ'ব পৰা নাই। 2020 গ'ল, এতিয়া 21 পালেহি, কিন্তু এতিয়ালৈকে আকৌ নতুন এডমিট কেতিয়া আহিব সেইটো এতিয়ালৈকে আমি গম পোৱা নাই। তাক লৈ বহুতে পলিটিক্স কৰি আছে, বহুতে কিবা কিবি কৰি আছে, সেইবিলাক কথাত নাযাওঁ, কিন্তু আপোনালোকলৈ মোৰ এটা ৰিকুৱেষ্ট, কিয়নো মই বিভিন্ন গ্ৰুপত আছোঁ, চবকে মই সুধিছোঁ যে আপোনালোকে এডমিটৰ কাৰণে ৰখি আছেনে নে আপোনালোকে প্ৰেক্টিচ কৰিছে। বহুতে বিভিন্ন ধৰণৰ মোক ৰিয়েকশ্যন দিলে, হয় কিয়নো তেওঁলোকৰ মনত বহুত দুখ সোমাই আছে, তেওঁলোকৰ বহুত খং সোমাই আছে, বহুত ইউটিউবাৰে তেওঁলোকক মানে এনেকুৱা তেওঁলোকৰ ইমোশ্যনৰ লগত খেলিছে যে এডমিট আহিব বুলি কয়, 25 তাৰিখে আহিব কয়, 1 তাৰিখে আহিব কয়, 2 তাৰিখে আহিব কয়, কিন্তু আজিলৈকে অহা নাই। তেওঁলোকেও তেওঁলোকৰ কথাত বিশ্বাস কৰি আশাৰে বাট চাই ৰৈ আছিলে। সেইকাৰণে মই তেওঁলোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, যিসকল ভাই বন্ধুৱে এ বি ইউ বিৰ কাৰণে বাট চাই আছে, তেওঁলোকে প্ৰেক্টিচ কৰি আছে, তেওঁলোকক মই এটাই কৈছোঁ যে আপোনালোকে আশা এৰি নিদিব, কিয়নো ইয়াৰ এডমিট যেতিয়াই নোলাওক কিয়, এই বছৰত ওলাওক বা অহা বছৰতে ওলাওক, কিন্তু আপোনালোকে প্ৰেক্টিচ কৰি থাকিব, কিয়নো প্ৰেক্টিচ কৰি থাকিলে আপোনালোকে সেই ফিজিকেল টেষ্টত তেতিয়াহে আপোনালোকে ভালদৰে দিব পাৰিব, কিয়নো ইনেও চাকৰি নাই, আপোনালোকে দেখিছে চাকৰি বাকৰি পোৱাটো ইমান সহজ নহয়। যদিও আপোনালোকৰ এডমিট ওলাই হয়তো কিছুমানে পাছ কৰিব, কিছুমানে ফেইল কৰিব, সেইটো এটা ছেকেণ্ডেৰী বস্তু, কিন্তু আপোনালোকে দেখিছে এতিয়া আমাৰ পপুলেশ্যন যিমান হৈছে সিমানে চাকৰিটো কি হৈ গৈছে, কমি গৈছে। সেইটো কাৰণে আপোনালোকে কষ্ট এতিয়া পৰাই কৰিলেহে যেতিয়া আপোনালোকৰ সেই এডমিট ওলাব তেতিয়া আপোনালোকে ভালদৰে দৌৰিব পাৰিব। এতিয়া আপোনালোকে এডমিটৰ আশাতে যদি ৰখি থাকে, ভালদৰে প্ৰেক্টিচ নকৰে, তেতিয়া আপোনালোকে কেনেকৈ সেই তেতিয়া সেই চাকৰিটো ল'ব পাৰিব। মই একচুৱেলি আপোনালোকক কোনো ইয়াত জ্ঞান দিবলৈ অহা নাই, মই জাষ্ট এটা ৰিকুৱেষ্ট কৰিবলৈ আহিছোঁ। এই ভিডিঅ'টো মই আপোনালোকৰ কাৰণে এইকাৰণেই বনাইছোঁ যাতে আপোনালোকে কোনো বিভ্ৰান্তিত নাযাওক, কোনো মানে আপোনালোকে মন মাৰি নিদিব, কিয়নো আপোনালোকৰ সক্ষমতা আছে, আপোনালোকে কৰিব পাৰিব, কিয়নো আপোনালোকে সেই চাকৰিটোৰ কাৰণে বহুত লাখ লাখ, এতিয়া 3,00,000-4,00,000 ল'ৰা ছোৱালীয়ে ৰখি আছে। সেইকাৰণে মই আপোনালোকলৈ এটাই অনুৰোধ কৰিছোঁ যে আপোনালোকে কষ্ট কৰি যাওক,
আপোনালোকে ৰিজাল্টটো কাৰণে বেছি আশা কৰি নাথাকিব, এডমিটৰ কাৰণে বেছি আশা কৰি নাথাকিব, কিয়নো এডমিট অহা টাইমত আহিবই। আপোনালোকে যেতিয়া এইটো ফৰ্ম ফিল আপ কৰিলে, আপোনালোকে তাৰ কাৰণে যেতিয়া নিজৰ নামটো ৰেজিষ্টাৰ কৰিলে, আপোনালোকৰ বয়স যিমানেই হওক আপোনালোকে এক্সাম দিবলৈ পাবই, সেইটো কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে। আপোনালোকে এইটো কৰিব নোৱাৰে যে আপোনালোকে এডমিটখন জোৰ জবৰদস্তি লৈ আহিব নোৱাৰে, কিন্তু আপোনালোকে এটা কাম কৰি থাকিব পাৰে, সেইটো হৈছে প্ৰেক্টিচ, অনুশীলন। আপুনি যিমানেই নিজকে অনুশীলন কৰাব সিমানেই আপোনালোকে কি হ'ব, ইম্প্ৰুভ হৈ হৈ গৈ থাকিব। যদি আপোনালোকে এডমিট আজি ওলাইছে বুলি নটিচ দিয়ে, আপুনি এমাহত সিমানটো আপোনালোকে কৰিব নোৱাৰিবও পাৰে। সেই এমাহত আপোনালোকৰ গা বিষ হ'ব, ভৰি বিষ হ'ব, আপোনালোকৰ ৰানিং ক্লিয়াৰ নহ'ব, লং জাম্প কৰিব নোৱাৰিব, তেনেকুৱা বহুত প্ৰব্লেম হ'ব। তেতিয়া আপোনালোকৰ এনেকুৱা লাগিব, চেহ এডমিটটো অলপ দেৰিকৈ দিয়া হ'লে, বা আমি আৰু অকণমান টাইম পোৱা হ'লে। তেতিয়াই যদি আপোনালোকে সেইটো কথা যদি ভাবিবগীলগীয়া হয়, তেতিয়া আপোনালোকৰ কি হ'ব, আৰু দুখ লাগিব। সেইকাৰণে মই আপোনালোকক আজি এইটো অনুৰোধ কৰিছোঁ, আজি 2021ত আজি প্ৰথম দিনটোত মই আপোনালোকৰ কাৰণে এইটোৱেই কৈছোঁ যে আপোনালোকে এতিয়া পৰাই প্ৰেক্টিচ কৰক। আপোনালোকে চাব এডমিট আহিব, সোনকালে আহিব, আপোনালোকে সেইটো কাৰণে চিন্তা কৰিব নালাগে। যেতিয়া এতিয়া এইবিলাক সব নিকাকৈ হৈছে, আপোনালোকে দেখিছে ASI ৰিটেনটো কি ধুনীয়াকৈ হৈছে, তেনেকৈ আপোনালোকৰো এক্সামটো ধুনীয়াকৈ হ'ব। এইটো দোষী আমি অকল চৰকাৰক দিলেই নহ'ব, বা যিটো সংগঠনে পাতিছে তাক দোষ দিলেই নহ'ব, দোষ আমাৰ মাজতো আছে। আমাৰ ল'ৰা ছোৱালীয়ে যদি এইবিলাক ক্ষেত্ৰত নিজকে এপ্ৰ'চ নকৰে, তেতিয়া সেইটো মানে তেনেকুৱা ধৰণৰ কেলেংকাৰীবিলাক নাহে। সেইটো কাৰণে দোষ চবৰে আছে, সেইটো কাৰণে সেইটো কথাও আপোনালোকে মানি ল'ব লাগিব। কিন্তু এতিয়া আপোনালোকে এইটো ভুল নকৰিব যে আপোনালোকে প্ৰেক্টিচ নকৰাকৈ এনেই এডমিট কেতিয়া আহিব, এডমিট কেতিয়া আহিব, সেইটো ভাবি নাথাকিব। মই এটাই কৈছোঁ, প্ৰেক্টিচ কৰক। আপোনালোকে এতিয়া যথেষ্টখিনি সময় পাইছে, এতিয়া আপোনালোকে মৰ্ণিং প্ৰেক্টিচ কৰক, ইভিনিং প্ৰেক্টিচ কৰক, একদম স্বাস্থ্যটোক ধুনীয়াকৈ যত্ন লওক। কাৰোবাৰ যদি চেষ্ট হোৱা নাছিলে, এতিয়া বা ভালদৰে খোৱা বোৱা কৰি চেষ্টৰ কাৰণে আপোনালোকে নিজকে এলিজিবল কৰক, আপোনালোকৰ নিজৰ স্বাস্থ্যটোৰ প্ৰতি যতন লওক, সেই তেনেকুৱা ধৰণৰ কামবিলাক এতিয়াই কৰি যাওক। নহ'লে পাছত আপোনালোকে এডমিট যেতিয়া ওলাব, তেতিয়া আপোনালোকৰ নিজৰে প্ৰব্লেম হ'ব। আপোনালোকে হয়তো মোৰ মনৰ কথাকেইটা বুজি পাইছে, মই আপোনালোকক কি বুজাব বিচাৰিছোঁ। মই ইয়াত আপোনালোকক কোনো কিবা ডেট লৈ মই অহা নাই যে আমুক তাৰিখে ডেট দিব, আমুক তাৰিখত আপোনালোকে এডমিট দিব, সেই সেনেকুৱা কথা লৈ মই অহা নাই। কিন্তু আপোনালোকৰ মনৰ মাজত এতিয়া যিটো কুৱেশ্যন সোমাই আছে, তাৰ কাৰণে আপোনালোকে এতিয়া কি কৰিব লাগে, মই সেইটো বিষয় লৈহে এই ভিডিঅ'টো বনাইছোঁ। সেইকাৰণে আপোনালোকে সংকল্প লওক যে 2021ত এইটো চাকৰি আপোনালোকে ল'ব লাগিব, আৰু এই ইয়াৰ কাৰণে আপোনালোকে যিমানটো অনুশীলন কৰিব লাগে এই জানুৱাৰীৰ পৰাই ষ্টাৰ্ট কৰি দিয়ক। কিয়নো আপোনালোকে যদি এতিয়া হাত সাৱতি ঘৰৰ ভিতৰত বহি থাকে, তেতিয়া পাছত আপোনালোকৰে প্ৰব্লেম হ'ব। এই ভিডিঅ'টো মই আপোনালোকক কোনো বিভ্ৰান্তিত আনিবলৈ কৰা নাই, মই আপোনালোকক এটা মটিভেশ্যন দিব বিচাৰিছোঁ, যাতে আপোনালোকে আকৌ সেই উদ্যমেৰে প্ৰেক্টিচ কৰে। আকৌ আপোনালোকে গম পাইছে হয়তো এক্সামটো একদম ৰি হৈ গ'লে তেতিয়া আপোনালোকে চবেই দিবলগীয়া হ'ব। সেই তেতিয়া আপোনালোকে কি কৰিব লাগিব, সকলোৱে আকৌ নতুনকৈ প্ৰেক্টিচ কৰিব লাগিব। এতিয়া মই ফিল্ডবিলাকত দেখোঁ কোনো প্ৰেক্টিচত নাযায়, আগতে তাত শ ল'ৰা ছোৱালী দৌৰি থাকে। এতিয়া দুখ তেওঁলোকেও আছে বুলি মই ক'ব নাযাওঁ, তেওঁলোকেও সমানেই প্ৰেক্টিচ কৰিছে। কিন্তু এটা কথা মই ক'ম যে আপোনালোকে চাকৰি এটা ল'ম বুলি ভাবিলে অকল এমাহ দুমাহ প্ৰেক্টিচ কৰিলে আপুনি চাকৰিটো নাপাবও পাৰে। আপোনালোকে যেনেদৰে ফিজিকেলি ষ্ট্ৰং হ'ব লাগিব, তেনেদৰে আপোনালোকে মেণ্টেলিও ষ্ট্ৰং হ'ব লাগিব। আৰু মেণ্টেলি ষ্ট্ৰং কেতিয়া হ'ব, যেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ ছিটুৱেশ্যনবিলাকত নিজকে কি কৰি ৰাখে, ষ্ট্ৰং কৰি ৰাখে। আপোনালোকে যদি এইটো টাইমত প্ৰেক্টিচ কৰি নিজকে একদম ধাৰ দি থয়, তেতিয়াহে আপোনালোকে সেই যেতিয়া এক্সামটো হ'বগৈ, তেতিয়া আপোনালোকে তাত পুৰা এক্সেলেণ্ট মাৰিব পাৰিব। বুজি পাইছে? সেইটো কাৰণে আপোনালোকে মেণ্টেলি ষ্ট্ৰং হওক, তেতিয়াহে আপোনালোকে কি কৰিব পাৰিব, এই ফিজিকেল টেষ্টটো আপোনালোকে ভালদৰে ক্লিয়াৰ কৰিব পাৰিব। আপোনালোকে বহুতে দৌৰিছে, দৌৰোতে আপোনালোকে এক্সপিৰিয়েঞ্চ হৈছে কিমান মনত জোৰ লাগে, আমাৰ বডিটোৱে কেতিয়াবা নেটানে, তেতিয়া আপোনাৰ মনটোৱে পুষ্ট কৰিলেহে সেইটো বস্তু আপোনালোকে ক্লিয়াৰ কৰিব পাৰে। চ' আপোনালোকে 2021ত এডমিট কেতিয়া আহিব, এডমিট কেতিয়া আহিব, সেইটো মাথা মাৰি নাথাকিব। আপোনালোকে এটাই মাথা মাৰক যে আমি প্ৰেক্টিচ কৰি থাকোঁ, এডমিট যেতিয়াই আহিব আমি ফিজিকেল টেষ্টটো ক্লিয়াৰ কৰিম। সেইটো এটিটিউড লৈ আপোনালোকে আগবাঢ়ক, চাব আপোনালোকক চাকৰি পোৱা বা কোনো ৰখাই থ'ব নোৱাৰে।
সো ভিডিওটো আজিলে ইমানে, আপোনালোকে মোৰ ভিডিওটো ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী সকলোকো আগুৱাই লৈ যাওক যাতে তেওঁলোকেও এই চাকৰিটোৰ কাৰণে অনুশীলন কৰে। সো টিল দেন ষ্টে হেপী ষ্টে হেল্ডি।